কিবা এইটো মানে সময় শেষে হ'ল নেকি, কেইটা বাজিছে, দিনমানে যাবলৈ হ'ল আৰু, লগালগ নালাগে বুলি কৈছে, এনেকৈ নহ'ব নহয়, ডিচাইড কৰি লওক, বিহুৰ বাহিৰে আৰু কিবা বিহু গ'লে শেষ কৰিব লাগিব আৰু ন, কিবা গীতৰ অনুৰোধ আছে নেকি, বিহুটো গাবই লাগিব যিহেতু বিহু শ্ব, মই একো শুনা নাই, মই উদ্ভিদাক কৰিব চেষ্টা কৰি আছোঁ, উদ্ভিদাক কোনে কি কৈ আছে, কিছুমানে মাস্ক পিন্ধি আছে, এইটো ভাল কথা, কিবা অনুৰোধ আছে, মাছৰ বজাৰ দান আছে লাগিছে, কোনে কি কৈছে, দান ক'বই পৰা নাই মই, যি নহওক বাৰু, এই অহা বছৰ এটা কাম কৰিবাচোন, যদি বিহু মানে হয় আমাৰ আকৌ ভালকৈ হ'বই নিশ্চয় হ'ব, এনেকৈ লিখি লিখি এনেকৈ লৈ আহিবা, এইবিলাক মানে পঢ়িবলৈ ইজি, আইডিয়াটো ভাল হয় নাই, হয়নে, আইডিয়াটো যদি ছাকচেছফুল হয় মোক কেতিয়া দিবা দেই, কৰি মই এতিয়া দেখিছোঁ, তই ক'বা আহিলি, মাছখন কিন, অঁ চ' হেৰি ঈশান মামাৰ লগৰ খুব ভাল গীটাৰ বজায়, অসমৰ গৌৰৱ তাৰ মানুহজনী, তাক কথাত দেখিছোঁ, যি নহওক, অঁ অহাবাৰত এনেকৈ লিখি লিখি আনিবচোন, প্লেকাৰ নিচিনা এয়াৰপৰ্টত থিয় হৈ থাকে যে কোন আহিব নিচিনা, এই পঢ়ি পেলাই আমি ক'বা, বা ক্ৰিকেটত যে ছিক্স আৰু ফ'ৰ লৈ থিয় হৈ থাকে, এনেকৈ ছিক্স লাগে নে ফ'ৰ, এনেকুৱা ধৰণৰ লিখি আনিলে সুবিধা হ'ব, জাষ্ট এন আইডিয়া, যদি ছাকচেছফুল হয় মোক অকণমান চবেই কমিশ্যনটো দিব আৰু, যি নহওক এটা নতুন নতুন গীত গাওঁ জানা, এইটো গীত আচলতে মোৰ খুব মৰমৰ বন্ধু ভণ্টিৰ নিচিনা খুব ভাল বন্ধু জুবলি বড়ো, আপোনালোকে জানে জুবলি বড়োৰ কথা, তাই নিশ্চয় গাব এবাৰ এইটো গীত, জুবলিয়ে সুৰ কৰে বৰ ধুনীয়া বুলি নাজানিছিলোঁ মই, এইবাৰ জুবলি এটা সুৰ গাবলৈ মই খুব মানে চান্স পালোঁ, বৰ ধুনীয়া হৈছে জুবলি বড়োৰ সুৰ আৰু মই গাইছোঁ, ৰিচেণ্টলি শুনিছে নেকি উদুলি মুদুলি বুলি গীত এটা, সেইটা কোন হয়, শিয়াল শিয়াল আহিল নেকি, অ' চ' উদুলি উদুলি গীতটো শুনিছে আৰু কেনেকুৱা হয়,
থেংক ইউ চ' মাছ। বৰ মই কৈছোঁ নহয় মানে কিবা কিবি লাগিছে, ভালকৈ খুবেই লাগিছে, ভয়ো লাগিছে, এইবাৰ বিহুটো কেনেকুৱা ধৰণৰ হৈছে। কিন্তু মই মাজে মাজে পিন্ধি দিওঁ, অভ্যাস হৈ গৈছে, গতিকে এইটো পিন্ধাকৈ ভাল, এই ভাল ছোৱালী পিন্ধি আছে একদম অথনিবা। আপোনালোকে কাণেৰে শুনিবচোন, তেওঁলোকে নতুন নতুন পিন্ধি লওক নাই, মাছ ভালে কথাটো বেয়া নহয় নহয় হয় নাই কথাটো। বিহুটো পাতো, বছৰটো ভালকৈ যাওক, ঘৰত কোনো বেমাৰ নপৰক, মাছখন কিনি লওক, ফুলটো কিনি লওক, তাকে আপোনালোকে এইটো কি কৰি আছে চাদা এতিয়া তেতিয়াহ'লে চবেই মাছখন পিন্ধি লওক, কি ভাল লাগিছে চবচোন এয়া ধেৰ নাই। এটা পুৰণা গীত গাওঁ, আজি মোক মেছেজত পুৰণা বন্ধু এগৰাকীয়ে ৰিকুৱেষ্ট কৰিছে। আপুনি বাপেকো বৰ দৰকাৰী গান দিব, এইটো এনে নাজানে নহয়, দুইটাই গাই দিওঁ, ক'ৰবাত বিচাৰে কওঁ যদি বাৰু, আপুনি ৰিকুৱেষ্ট কৰি দিব। ময়ে লিখিছিলোঁ গাইছিলোঁ নিজে মনত নাই যদিও, ৰিকুৱেষ্ট কৰিছে সময়টোলৈ দৰকাৰী যিহেতু।
মৰম বিহু মৰম চবকে এবাৰ তহঁতে বজাই দিছোঁ জাষ্ট আমি এনেকৈ লৰাই লৰাই খালি গাম বেন নোহোৱাকৈ অ'কে চাৰিটান গাম হ'বনে যিনাকে ফাগুনি তোমাকে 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 জোনাকে
সো শুনি সব পুরোনা গীত হয় ভাল পাব।
ভালনে? কৰিব নেকি তই কি কৈ আছো? মাছত নিল Thank you.
যিহেতু মই পিন্ধি লৈছো দেই মাজতে উশাহ বাইদেউ হাঁহি হাঁহি হ'লে মোক চাই হ'লেও পিন্ধিছে যে পিন্ধি দিয়কচোন কি লাভ কৰি দিয়ে আচলতে ছোৱালী বাইদেউ ছোৱালী মহিলা কেইগৰাকী অকণমান দিগদাৰ হয় লিপষ্টিক টিপষ্টিক মিলাই মিলি আহে পিন্ধি তাৰপিছত আকৌ লুকাই দিবলগীয়া হয় মই বুজি পাইছোঁ কিন্তু আপুনি থাকিলেহে লিপষ্টিক পিন্ধিব পাৰিব গতিকে এইখন পিন্ধি লওক কি কওঁ বিহু ফালে যাওঁ আৰু লাহেকৈ ন সময় হৈছে যিহেতু মই চবকে অকণমান চিনাকি কৰি দিওঁ তাৰ আগে আগে মুনু আমাৰ পুৰণা আপোনালোকে চবেই জানে মাষ্টাৰ মুনু দেখিছে নহয় চব মুনু কিন্তু লাজকী মোৰ প্ৰকাণ্ড ল'ৰা এটা আমাৰ এইবাৰ বাহিৰত বজাই গৈছে বিহু দিবা প্ৰথম বজাইছে নেকি বিহু প্ৰথম অসমীয়া ল'ৰা বৰ ভাল লাগে বাহিৰতো ভাল কৰি আছে হিমাংশু দেখিছে নহয় এণ্ড One and only Tomer and Chaudhary on drums. You see, English come over drums to drums, you can say, isn't it? Arokman Joy Nali Guzar. Yeah, Kubiraz, Amar Bhatri Putin, Bor Bhalman, Bidwe Kumar, Bor Betar, Bor Maher, Jagar, Rara, Bor Dhinia Bozai, Prabhola, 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 বাবা বুলি কম আৰু হৃদয় বাবা নেক্সট নইজ এণ্ড দিছ লিটল নিউ বয় আই গট ইন্ট্ৰডিউচ সুৰজ ৰাভা দ্য ফাৰ্মা গাই কান্ট্ৰিমেন চ' আৰু আমি বহুত বছৰ আগতে আমাৰ লগত বজাইছিলে আমি বহুত বছৰ আগতে বিহু বজাইছিলোঁ যেতিয়া লাষ্ট বছৰ এশৰ বছৰ বজাইছিল নেকি চন্দ্ৰ মনত নাই আমাৰ বাৰু যিনক ছবছৰ আগতে আমাৰ লগত বাঁহী বজাইছিলে এতিয়াও বজাইছে আকৌ ৰূপাংকৰ ইমান লাজকী কৃষ্ণ নিশ্চয় ইমান লাজকী নাছিল মই তাকে বাঁহী বজাই কৈ থাকোঁ তাক নুবুজে ল'ৰা তোমালোকে আৰু মোৰ নাম ৰমেশ আপোনাক মোক মাতা আমাৰ ভাল পালোঁ আৰু থেংক ইউ ফাৰগুলি গোটেই কমিটিক বহুত ধন্যবাদ বহুত কষ্ট কৰে তেওঁলোকে জানো বছৰটো গতিকে আশা কৰোঁ আপোনালোকৰ ভাল লাগিছে ইমান বিহুলৈ যাওঁ নাচলৈ মনত পৰিছে যে আমি এটা কক ষ্টুডিঅ'ত গীত এটা কৰিছিলোঁ সেইটোৰ পৰা আৰম্ভ কৰোঁ চাহ খাই চবেই ভাল পায় যিহেতু আমাৰ প্ৰাইম মিনিষ্টাৰে চাহ বনায় যিহেতু বনাইছিল বুলি চাহৰ গীত পানীতে
Thank you.
খেতি খেতি কৰি তাতে গৈ আছিলা তুমি শুৱা নাম খেতি খেতি কৰি তাতে গৈ আছিলা তুমি শুৱা মা ছোট মাহেকতো গামোচা নোলালে যিমান ওলালে আজিকালি মাছেই বনিছে সৰুতে আৰু ছোট মাহেকতো গামোচা নোলালে আমি ক'লে নহ'ব বহুত কথা আছে দেশখনত এটা যিটো এটা ভয়াৱহ পৰিব এতিয়া আমি মানিব লাগিব সেইখিনি গতিকে আমাৰ সময় নাই চাৰিআঙুল কপালত বিধাতা লিখিলে সময়ত আজি শেষ কৰিব কৈছে এইটো ভাল কথা আচলতে কিন্তু আমি ভাবিছিলোঁ চাগে সময়ত বেছি সময় আছে বুলি কৈছিলোঁ গতিকে সময় নাই গতিকে বেয়া নাপাব আমি বিদায় ল'ব লাগিব পুলিচৰ ফালৰ পৰা আহিছে ৰিকুৱেষ্ট গতিকে এটা অনুৰোধহে কৰিছে পুলিচে গতিকে কৰিব লাগিব লগ পাই ইমান ভাল লাগিছে অত বছৰৰ মূৰত মই বুজাব পৰা নাই গতিকে মই আই উইছ কি আৰু বহুত দেৰি আমি গাব পাৰিলোঁ হয় গতিকে আমি এবাৰ বিহু অকণমান কমকৈ কৰিছোঁ কেইখনমান শ্ব' কৰিছোঁ গতিকে আপোনালোকক মিছ কৰিম কাৰণে কৈছোঁ গুৱাহাটীত আৰু এখনেই আছে 24 তাৰিখে বেলতলাত চব আহিব দেই গুৱাহাটীত দুখনেই কৰিছোঁ গতিকে প্লিজ কাম আজি মানে অকণমান আধৰুৱা হৈ থাকিলে লাগে Yeah.
কেনেকৈ চায় কেনেকৈ শুনা কেনেকৈ